আজি মোক হাই রোডত বাইক চলাব মন গৈ আছে, সেইকাৰণে এতিয়া মই আহিছোঁ বেছেৰে। ইয়াৰ পৰা অলপমান আগত গৈ পেলাই হাই রোড আছে, তো তাৰ পৰা ল'ম মই ৰাইট চাইডে। এইফালে মিছন চাৰিআলি হৈ পেলাই একদম ব্ৰিজৰ ফালে যাম, কয়লা বুমৰা ব্ৰিজৰ ওচৰত, নহ'লে অলপ আগলৈকে যাম আৰু। তো এইখিনি পুৰা হাই রোডত বাইক চলাম। তো আজি মোক অলপ চলাব মন গৈ আছে, সেইকাৰণে এতিয়া ওলাইছোঁ। এতিয়া টাইম হৈছে 2:34, এতিয়া ওলাইছোঁ হাই রোডত বাইক চলাব। বহুত দিন হ'ল, ক'তো যোৱা নাই। এইকেইদিন মানে টাউনতে বাইক চলাই চলাই একদম কামোৰ লাগি গৈছে, সেইকাৰণে ওলাইছোঁ এতিয়া হাই রোডত যাওঁ। এতিয়া ইয়াৰ পৰা অলপমান আগত আছে হাই রোড, মই যাব পাৰিলোঁ হয় সেইফালে ভৰ্ত কৰি পেলাই মিছন চাৰিআলি ওলাব পাৰিলোঁ হয়, কিন্তু এইফালে যে আহিলে অলপ দূৰলৈকে চলাব পাৰিম ন, অলপমান দূৰ হৈ যায়, সেইকাৰণে এইফালে ঘূৰি আহিছোঁ এতিয়া অলপমান। তো এতিয়া ইয়াৰ পৰা ওলাম, এইয়া আগফালে হৈ গ'ল হাই রোড। তো তাৰ পৰা আমি ল'ম চিধা মানে ৰাইট চাইডে, যোগে আমি মিছন চাৰিআলি ফালে ওলাব পাৰিম। মিছন চাৰিআলিৰ পৰা আমি চিধা যাম ব্ৰিজৰ ফালে, তো কলে বুমৰা ব্ৰিজৰ ওচৰত, নহ'লে অলপমান তাৰ আগলৈকে আহিম আৰু, অলপ আগলৈকে চলাম। অঁ কিমান দিছে স্পীড ব্ৰেকাৰ! ইয়াৰ পৰা ল'ম ৰাইট চাইডে, এইফালে লেফ্ট চাইডে হৈ গ'ল। আমি ঢেকীয়াজুলি এইফালে ওলাব পাৰি আৰু, ঢেকীয়াজুলি ওদালগুৰি মঙলদৈ আৰু পাই গ'লোঁ। এতিয়া আমি হাই রোড, এইখিনিতে কিন্তু অলপমান বেয়া আছে, ইয়াতে মই গ্লাছটো নমাই লওঁ। তাৰপিছত গৈ আছোঁ আৰু লাহে লাহে কৰি। এইখিনি ৰাস্তা কিন্তু অলপমান বেয়া আছে, কিন্তু মিছন চাৰিআলি পাৰ হোৱাৰ পিছত মজাৰ ৰাস্তা আছে, আৰু দোলাবাৰী পাৰ হোৱাৰ পিছতো আৰু মজাৰ ৰাস্তা আছে, যোগী আছে নতুন ৰাস্তা। তো মই তাৰ এইফালে আগতে গৈছোঁ বাৰু, বহুতবাৰ গৈছোঁ। তো সেইখিনি কিন্তু অলপমান বেয়া আছে, এনেকৈ মাজে মাজে গাঁত হৈ গৈছে, তাৰ ওপৰতে বনাই দিছে, তেনেকৈ হ'লে একদম বাইক জপিয়াই থাকে স্পীড চলালে। স্পীড চলালে কি, লাহে লাহে চলালে জপিয়াই, এনেকৈ এনেকৈ ঝাটকা মাৰে আৰু, একো নাই। এতিয়া এইফালে দি আমি চিধা ওলাম মিছন চাৰিআলি, মিছন চাৰিআলিৰ পৰা আমি যাম ব্ৰিজৰ। তো বহুত দিনৰ পিছত হাই ৰোডত অলপ চলপ চলাই আছোঁ বাৰু, তো তেনেকৈও নহয় নচলোৱা, কিন্তু টাউনৰ মাজত বেছি চলাই চলাই, যোৱাকালি বহুত বাইক চলাইছোঁ টাউনৰ মাজতে, কিবা কামৰ কাৰণে ঘূৰিছিলোঁ, তো বেয়া কামত লাগিছে। তো এতিয়া পাই গ'লোঁ আমি বিপি তিনিআলি, ইয়াত আজি বজাৰ লাগিছে। বেলেগ দিন আহোঁতে মই ইয়াত বজাৰ পোৱা নাছিলোঁ, কিন্তু ইয়াতে বজাৰ লাগিছে। ইমান ভিৰ চিৰ নাই বাৰু, অলপ চলপ আছে। সেইটো হৈ গ'ল বিপি তিনিআলি, ইয়াৰ পৰা মিছন চাৰিআলি বেছি দূৰ নাই আৰু, ইয়াত অলপমান খালী আছে বাৰু, ইমান ভিৰ নাই। আৰু আগতে স্পীড ব্ৰেকাৰ আছিলে, কিন্তু এতিয়া ঢাক খাই গৈছে, অলপ চলপ আছে আৰু। ইয়াতে ৰখাই দিওঁ নে আগলৈকে যাব পাৰে, ইয়াৰলৈকে পাই গ'লোঁ, ইয়াতে অলপ টাইম ৰখিব লাগিব। এতিয়া এইখিনি এতিয়া লাহেকৈ ওলাওঁ ইয়াৰ পৰা। ইয়াৰ ফ্লাইঅভাৰৰ কাম এতিয়া ষ্টাৰ্ট হৈ গৈছে, বহুত কমচে কম খবৰটো পাইছিলোঁ একবছৰমান আগতে, পূৰা একবছৰমান লাগিলে আৰু এইখিনি কাম ষ্টাৰ্ট হ'বলৈ। এতিয়া ষ্টাৰ্ট হৈ গৈছে, এতিয়া কেতিয়া বনি শেষ হ'ব ঠিক নাই আৰু, কিমান বছৰ লাগে, বছৰটো লাগিব, ইমান জলদি নহয়, এতিয়া কেতিয়া হয় ঠিক নাই আৰু। আৰু ইয়াতে লাগি গ'ল ট্ৰেফিক, এতিয়া ৰাস্তাটো অলপমান সৰু হৈ গৈছে। ইয়াতে উৰি আছে তামাম ধূলি, এইখিনিতে পুৰা ফ্লাইঅভাৰৰ কাম চলি আছে। সেইদিনা মই আহোঁতে ইমান দূৰলৈকে নাছিলে, মই কেইদিনমানৰ আগতে আহিছিলোঁ, তো ইমান দূৰলৈকে নাছিলে। এইখিনি আকৌ বেৰা লগাই দিলে, পুৰা তিল লগাই দিছে আৰু। তো সেইখিনিও ৰাস্তা অলপ চলপ বেয়া আছে, কিন্তু আগৰ পৰা অলপমান আগৰ পৰা মজা ৰাস্তা পাম, তামাম লাগে এইবিলাক ৰাস্তাত বাইক চলাই পেলাই, কিন্তু সেইখিনিও অলপ চলপ বেয়া আছে, মজা ৰাস্তা পাই আছোঁ। সেইখিনি বাৰু ইমান ঠিকেই আছে, চাইডে চাইডে গৈ আছোঁ, কিন্তু বাইক আছে চাইডে চাইডে গৈ আছোঁ, গাড়ীৰ কাৰণে অলপমান অসুবিধা মানে বেয়া হৈ গৈছে, কিন্তু চাইডে চাইডে বাইক নিব পাৰি আৰু। এইখিনি আগৰ পৰা আকৌ ভাল আছে, মাজে মাজে বেয়া আছে, গৰম তামাম লাগি আছে এতিয়া, একদম গৰম ষ্টাৰ্ট হৈ গ'ল। আৰু এইখিনিতে পূৰা বেয়া ৰাস্তা, মাজে মাজে দি লৈ গৈ আছোঁ, গাড়ী থাকিলে অসুবিধা আৰু চলাবলৈ। এইটো এটা ৰাস্তা আছে মাজগাঁও যোৱা সৰু চাইডেদি, আৰু এতিয়া আমি পাম পৰুৱা, পৰুৱা পাম মানে পালোঁৱে আৰু, অলপমান আগত আছে, যোগ ইয়াৰ পৰা দেখা পাই আছে। আৰু এইখিনিতে মোৰ আছে বাইকৰ ডিলাৰ, মই এইখিনিৰ পৰা লৈছিলোঁ, এই হৈ গ'ল ৰাইট চাইডে। এইটো হৈ গ'ল মোৰ বাইকৰ ডিলাৰ, মই ইয়াৰে পৰা লৈছিলোঁ সুজুকি।
নিকামল সুজুকি। আরে এখানে ওচরে পাজরে আছে দুইটা পেট্রোল পাম্প, ইয়াতে তাম ভিড়। আর এইখানে এটা আছে, আর এই হয়ে গেল পড়ুয়া পাই গেলো। এরপর রাইট সাইডে আমি এফালে আকো টাউন ফালে উলাব পারি, টাউন দরং কলেজ, আর এফালে ভর্তক ফালে মাঝগাঁও ফালে বহুত রাস্তা আছে, আর বহুত ফালে যাব পারে। আর এইখানে ভিউ মজা আছে একদম, আগফালে পুরা খোলা খোলা পুরা খান্দি খান্দি মাটি উলিয়াই আছে দেখুন। এটা তাত পানি জমা হয়ে গেছে, কেদিনমান আগতে বরষুণ দিছিলে পুরা পানি জমা হয়ে গেছে, এটা আগতে নাছিলে, অলপ চলপ আছিলে ইমান নাছিলে, এটা পুরা পানি জমা হয়ে গেছে। আর ইয়ারপর আগফালের ভিউ কিন্তু মজা লাগে, এইখানে পর রাস্তা ভালোই আছে, ইমান বেয়া নয়, ইমান মানে মাঝে মাঝে বেয়া হওয়া জায়গা এইটু কি বনাই দিছে, তার কারণে অলপ চলপ জাম্পিং করা ইমান এইবিলাক নাই বাৰু। কিন্তু এইফালে বিপি তিনিআলিৰ পৰা মিশন চাৰিআলিৰ অহা রাস্তাটো তামাম বেয়া আছে, এইফালে পুরা কাম চলি আছে, এটা একদম মজা লাগিছে চাই পেলাই। একদম মাটি দি দি তামাম ওখ করে দিছে, ইমান মাটি করবার বালি হয়, এখানে মাটি নহয় বালি দি দিছে পুরা। এখানে পুরা এটা বনাই আছে, এইটো এইটো রাস্তা গৈ পেলাই বিশ্বনাথ চাইডে আলি ফেলে ওলাব, নতুন রাস্তা বনোৱাৰ পিছত চলাই পেলাই মজা লাগিব চাগে দেই। কিন্তু এইফালে যদি পাঁচ মাইল ওলাব পাৰে, এইফালে যদি এটা নতুন বনি আছে আৰু ভিতরে ভিতরে কোনফালে দি বনি আছে সেইটো গম নাপাও, যোনটো হাই রোডে যদি চাইডে চাইডে আমি চাব পাৰোঁ তেনেকৈ বাৰু দেখিছোঁ মই, এইফালে জামুগুৰি ফালে এইফালে ক'ৰবাত ক'ৰবাত ভিতরে ভিতরে গাঁৱেদি নতুন রাস্তা বনি আছে, আর এফালে রাইট সাইডে লেফট সাইডে দুই সাইডে এফালে আরও বনাব নাকি, এখানে মজা বনাইছে দেখুন, রাস্তা তামাম বহল হব। আর এইখানে হয়ে গেল মজা রাস্তা, এনেকাত বাইক চলাব পারায় আরও কি লাগিব। আর এফালে সরু সরু লড়া ছোৱালী মাছ মালি আছে, সরু সরু লড়া ছোৱালী দুইজনে আছে, একদম পুরা মাছ ধরে আছে, আর এফালে পুরা বিল সিল খান্দিছে চাগে ন, এফালে পুরা পুখুরী বনাই আছে, তাও দেখুন একদম জেসিবি দি খান্দি আছে, মজা লাগিছে চাই পেলাই, এতিয়াও তাতো মাছ ধরে আছে। ইয়ার পর আগত আছে কয়লা ভোমরা ব্রিজ, আমি অলপমান আগলৈকে যাম, ব্রিজলৈকে নাযাও, এটা আমি পাই গৈছোঁ ভোজকো চাপৰি, ইয়াতো অলপ চলপ ভিড় আছে, আজি সব জায়গাতে ভিড় আছে, কিন্তু কি হয়েছে জানো, লাহে লাহে গৈ আছে, বেশি স্পীড যোৱা নাই, 35-40 চলাই আছো, মজা লাগি আছে, এটা চলাই পেলাই সন্ধিয়া টাইমত এনেকা বাইক চলালে মজা লাগে। কলিয়াবর আছে 15, নগাঁও আছে 58, আর দুই সাইডেই তাত মাকৈ খেতিও করেছে নাকি, এটা মাকৈ খেতি করে জানো, এইফালে পুরা ধান আর মাকৈ খেতি, এইফালে বগলি হালমারা জায়গাত বগলি একদম পথার বগা হয়ে গেছে, তাই এক খোপা বগলি আছে, ইয়াতে স্পিড লিমিট 80 আছে, আমি গৈ আছো 40, মজা আছে দেখুন, নাই লাহে লাহে যাও আজি, তো ইয়াতে পুলিশ চেকিং চলি আছে কিহর কারণে জানো, আমি বাৰু হেলমেট সেলমেট পিন্ধা আছে, অলপমান আগলৈকে গৈ আহোঁ আৰু, ভাবিছিলোঁ আগৰ পৰা ইউটার্ন ল'ম বুলি, কিন্তু আকৌ আহি গ'লোঁ আৰু, মজা লাগি আছে চলাই পেলাই, অলপমান আগলৈকে যাম তাৰপিছত ঘূৰি আহিম, ব্রিজত নানামো কিন্তু কিমান যাম আর, তাতে বারিষাত এইবিলাক পুরা ডুবি যায়, পুরা পানি ভর্তি থাকে, কিন্তু এটা পুরা একো নাই, খেতি সেটি করা আছে, আগত নাযাও আর, ইয়াৰে পৰা এই উঠান লৈ লম, তার আগফালে কিন্তু চাই মজা আছে, মজা লাগিছে, এয়া হয়ে গেল কয়লা ভোমরা ব্রিজ, ইয়াৰো মই ভিডিও বহুতবার বনাইছো, সেইকাৰণে বহুতবার মানে দুইবার মান বনাইছো, সেইকাৰণে এটা একফালে নাযাও আর, ইয়াৰ পৰা ঘুরো। এটা লাহে লাহে করে যাও ঘর ফালে, ঘর ফালে মানে টাউন ফালে যাও আর, তো ব্রিজের সেইটো সাইডে নগাঁও পড়ে, এইখানে হয়ে গেল শোণিতপুর, শোণিতপুর ডিস্ট্রিক্ট, এইখানে তার আগত এইফালে পড়ে নগাঁও ব্রিজের সেইটো সাইডে, আর এইখানে রাস্তা মজা আছে, ইয়ারপর আছে 10 কিলোমিটার, মোক মানে একদম হাইরোডত বাইক চলাব মন গৈছিলে, সেইকাৰণে এটা মই আহিছোঁ, মজা লাগিছে, এইখানে রাস্তাও মজা আছে, এটা সবরকে ভালো রাস্তা এইখানে আছে, সেই কারণে এটা এইফালে আইছো, অলপমান আগত চেকিং চলি আসলে, চলি আসলে মানে এটাও চলি,
ইয়াতে চেকিং চলি আছিলে, একো নাই, আৰ চি আৰু লাইচেঞ্চটো চালে সেইখিনিয়ে, তো হৈ গ'ল। এতিয়া এতিয়া যাওঁ আমি আগফালে। এটা হাই ৰোডত বাইক চলাই পালোঁ, মজা লাগিল। এটা ঘূৰি পালে আকৌ পাই গ'লোঁ আমি পৰুৱাত। সেইখিনি আগফালে আছে ব্ৰিজ, আজি কিন্তু ভিৰ আছে তামাম আৰু বেয়া গৰম লাগি আছে এতিয়া। কিন্তু বাইক চলাই পালোঁ, মজা লাগিলে হাই ৰোডত। আৰু পুলিচেও ৰখাইছিলে, একো নাই, অকল লাইচেঞ্চ আৰু আৰ চিটো চাইছে, সেইকাৰণে ৰখাইছে আৰু। কিন্তু বাইক চলাই মজা লাগিলে। আৰু এইফালে আগফালৰ ভিউ আছে মজা। ইয়াৰ পৰা ল'ম মই লেফ্ট ছাইডে, যোৱা কি মই আকৌ যাম টাউনৰ ফালে। টাউনত মোৰ অলপমান কাম আছে, কামটো কৰি পেলাই তাৰপিছত আকৌ ওলাম আৰু। ইয়াতে একদম ৰাস্তাৰ মাজতে গাড়ী ৰখাই দিছে। প্ৰথমে আহোঁতে আমি চিধা আহিছিলোঁ, এতিয়া লৈছোঁ লেফ্ট ছাইডে। এতিয়া পাছোঁ পৰুৱাত, ইয়াৰ পৰা আমি যাম চিধা। ইয়াতে ৰখি পেলাই মই ফাৰ্ষ্টত কেমেৰাটো খুলি দিওঁ, তাৰপিছত ওলাম আৰু।